এই মুহূৰ্তত এটা বিশেষ খবৰ লৈ আহিছো দেওবাৰৰ দিনটোত গংগাৰ ওপৰত খহি পৰা যিখন দলং আছিল সেই দলংখন যেটো নিৰ্মীয়মান অৱস্থাত আছিল আৰু কোম্পানীটোৰ হেমাহিৰ বাবে নিৰ্মীয়মান কোম্পানীটোৰ হেমাহিৰ বাবে এই অঘটনটি সংঘটিত হৈছিল সেই বিশেষ কোম্পানীটোৰ অন্তৰ্গত কিন্তু দুখনকৈ দলং অসমতো নিৰ্মাণ হৈ আছে ইয়াক লৈ ৰাইজ কিমান সুৰক্ষিত এই মুহূৰ্তত হবিশেষ হবিস্তাৰে DY365 ডিজিটেলৰ দৰ্শকসকলক আমি জনাবলৈ চেষ্টা কৰিম দেওবাৰৰ দিনটোত গংগা নৈৰ ওপৰত বিহাৰত যি এক ভয়ংকৰ ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ সামঞ্জস্য কিন্তু বৰ্তমানেও মাৰ যোৱা নাই আৰু তদন্ত অব্যাহত আছে আসলে কিহৰ বাবে এই অঘটনটি সংঘটিত হৈছিল আৰু এই মুহূৰ্তত আমি জনাই আছো কোম্পানীটোৰ হেমাহিৰ বাবে দলংখন ভাঙি পৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে একেটা কোম্পানীয়ে যি কোম্পানীয়ে বিহাৰৰ দলংখন নিৰ্মাণ কৰিছিল সেই কোম্পানীটোৱে কিন্তু অসমতো দুখনকৈ দলং নিৰ্মাণ Guwahati Uttar Guwahati Dolong Nirman Korea se a big company to a Noronaren Hetur Usoror Notun Dolong Honoru Daiton as a big company to উল্লেখ কৰিব লাগিব বিগত বৰ্ষৰ 30 এপ্ৰিলত বিহাৰৰ দলংখনৰ এটা খুটা খহি পৰিছিল তাৰ পিছতে SP সিংলাৰ নিৰ্মাণ কাৰ্যক লৈ উঠিছিল প্ৰশ্ন কোম্পানীটোৰ নাম হৈছে SP সিংলা আৰু এই বিশেষ কোম্পানীটোক নিষিদ্ধ নকৰি সেই বিহাৰৰ দলংখনৰ নিৰ্মাণ কাৰ্য অব্যাহত ৰাখিছিল আৰু তাৰ পৰিণতিত দেওবাৰে এই ভয়ংকৰ ঘটনাটি সংঘটিত হৈছে বিহাৰৰ ভাগলপুৰত এই অঘটন সংঘটিত হৈছে SP সিংলাই নিৰ্মাণ কৰি থকা অসমত যি দুখনকৈ দলং আছে সেই দলং দুখন সুৰক্ষিত হ'বনে এই মুহূৰ্তত কিন্তু ডাঙৰ প্ৰশ্ন উত্থাপন বিহাৰৰ অঘটনৰ পিছত কোম্পানীটোৰ নিৰ্মাণ কাৰ্যক লৈ এই আশংকা কৰা হৈছে আমি দৃশ্যাংশ দেখুৱাই আছো ইয়া দেওবাৰৰ বিয়লিৰ ভাগৰ দৃশ্য বিহাৰৰ ভাগলপুৰৰ গংগাৰৰ ওপৰত যিখন দলং আছিল সেই দলংখন 2020 চনৰ পৰাই কিন্তু এনে ধৰণে নিৰ্মীয়মান অৱস্থাত আছিল আমি দেখুৱাই আছো কেনে ধৰণে মুহূৰ্ততে তাসপতৰ দৰে খহি পৰিছিল সেই দলংখন আৰু উল্লেখ কৰিব লাগিব একমাত্ৰ দিল্লীৰ SP সিংলা নামৰ কোম্পানীটো যেটো Company to Nirman Korea Silke Dolongkon, Nirman or Diet to the Silke competitor Hemahir Babe Dolongkon, Bhangi Porar Gurutor Obijok Uttapon Hose, Tarpisote, Keibato Prosno Uttapon Hose, Kiono, Guwahati Uttar Guwahati Dolongkono, Nirman Korea, Hey Dilli SP Singla Namor Company to Ami, Abuhot, Guwahati or Uttar Guwahati Zikon Dolong, Hey Dolongkon Jitu Nirman Hose, Bortoman Hama, Tarek is to Drisso requires so Dilli, Hey Bihik Company to SP Singla, Hey Company to Akinto, Akon Dolongo, Nirman Korea, Salte, A Nirman Korea, Ohomor Duhonko, Dolong Jitu, A Dolong. সুৰক্ষিত হ'বনে তাক লৈ কিন্তু জনসাধাৰণ সংকিত হৈ পৰিছে কিয়নো বিহাৰৰ যিখন দলং কালৰ দিনটোত খহি পৰিছিল সেই দলংখন প্ৰথমবাৰৰ বাবে এই অঘটন সংঘটিত হোৱা নাছিল পূৰ্বতেও কিন্তু এনে ধৰণে সেই দলংখনৰ খুটা খহি পৰিছিল তাৰ পিছতো কিন্তু সেই কোম্পানীটোৰ নিৰ্মাণ কাৰ্য নিষিদ্ধ হোৱা নাছিল বা কোম্পানীটোক নিষিদ্ধ কৰি নকৰাকৈ অব্যাহত ৰাখিছিল দলংৰ কাম-কাজ আৰু দেওবাৰৰ দিনটো যাৰ পৰিণতিত এই ভয়ংকৰ অঘটন সংঘটিত হৈছে দৃষ্টান্ত আমি দেখুৱাই আছো আৰু এই সমগ্ৰ ঘটনাক লৈ কিন্তু তদন্ত অব্যাহত আছে যদিও কোম্পানীটোৰ হেমাখিৰ বাবে এই চাৰিলেনযুক্ত দলংখন ভাঙি পৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আমি এই মুহূৰ্তত পুনৰবাৰ উত্তৰ গুৱাহাটী আৰু গুৱাহাটীৰ সেই দলংখন দেখুৱাম এইখন বিশেষ দলং এই দলংখন কিন্তু সেই দিল্লীৰ SP সিংলা নামৰ কোম্পানীটোৱে নিৰ্মাণৰ দায়িত্বত আছে আৰু এইখন দলংই নহয় নামনি অসমৰ গোৱালপাৰাৰ যিখন নৰনাৰায়ণ হেতু আছে নৰনাৰায়ণ হেতুৰ কাখৰ এখন সমীপৰ এখন দলং তেওঁলোকে নিৰ্মাণ কৰি আছে আসলে এই দুখন দলংক লৈ বৰ্তমান হয় ৰাইজ সংকিত জনসাধাৰণ সংকিত এটাই প্ৰশ্ন তেওঁলোকে কৰিছে যেটো বিহাৰৰ সেই অঘটন সংঘটিত হৈছিল একমাত্ৰ কোম্পানীটোৰ হেমাকিৰ বাবে আৰু সেই কোম্পানীটোৱে একেটা কোম্পানীয়ে যেটো অসমতো দুখনকৈ দলং নিৰ্মাণ কৰিছে আসলে সেই দলং দুখন এই বিশেষ দলং দুখন সুৰক্ষিত হ'বনে নাই তাক লৈ প্ৰশ্ন উত্থাপন হৈছে খবৰৰ মুহূৰ্তত জনাই আছো বিহাৰৰ যি গংগাত খহি পৰিছিল নিৰ্মীয়মান দলং এই দলং নিৰ্মাণৰ দায়িত্বত থকা দিল্লীৰ SP সিংলা কোম্পানীৰ অন্তৰ্গত কিন্তু অসমৰো দুখনকৈ দলং আছে বুলি জানিব পৰা গৈছে আসলে এই দলং দুখন অসমৰ জনসাধাৰণৰ বাবে কিমান সুৰক্ষিত হ'ব যেটো বিহাৰৰ ঘটনাৰ পিছতে এই সমগ্ৰ যি ৰহস্য কোম্পানীটোৰ ৰহস্য পোহৰলৈ আহিছে আমি দৃশ্যাংশ দেখুৱাই আছো এয়া হৈছে উত্তৰ গুৱাহাটী আৰু গুৱাহাটীৰ দৃশ্য এই ভয়ংকৰ जी बिहार और घटना एक घटना क्लोय तदंत आरंभ करिसे বুলি जानिब পৰা গৈছে।